নিকেতন আমার আমার স্নেহর নিকেতন গীতি মই শুনিছো তনুজা বাইদেৱে আগবঢ়াইছে হয়নে নাই কিন্তু বাইদেউ ঠিকে আছে পৰিৱেশ তেওঁলোকৰ মিলাইছে কিন্তু আমি যিটো শিশু শিক্ষাৰ আলমত গীতটো গাইছো বা ৰচিছো এই গীতি মই নিৰুপমা বাইদেউৰ নগাঁৱৰ নিকেতনৰ আমি নাচি নাচি আমি নাচি নাচি আমি হাঁহি হাঁহি গাওঁ আমি নাচি নাচি হাঁহি হাঁহি তাৰপিছত নাচি নাচি আমি হাঁহি হাঁহি গাওঁ আমি হাঁহি হাঁহি আমি নাচি নাচি গাওঁ আমাৰ মৰমৰ নিকেতন আমাৰ স্নেহৰ নিকেতন গীতটো জানে সকলোৱে জানা আৰু যে কিমান শান্তি পাঠ ভোজন মন্ত্ৰ কৰোঁ আমি ধ্যান প্ৰাতঃস্মৰণ বন্দনা আৰু যে কিমান শান্তি পাঠ ভোজন মন্ত্ৰ কৰোঁ আমি ধ্যান আমি হাঁহি হাঁহি গাওঁ আমি নাচি নাচি গাওঁ আমাৰ মৰমৰ নিকেতন আমাৰ স্নেহৰ নিকেতন যিসকল আছে তেওঁৰ হাঁহি নাই অভিনয় কৰি দেখুৱাব ঘৰত আমি ধৰি লওক যিখিনি বিবাহিত ঘৰৰ লগত ভনীয়েকৰ লগত কিবা কথা কৰি লাগি আহিছোঁ মাছ দোকান ওলাব তেতিয়া ছাত্ৰ ছাত্ৰীৰ লগত হয় নাই যিখিনি ফ্ৰেছ নিউক্লিয়াৰ অবিবাহিত সেইকেইটা সদায় আলপতীয়া হৈ থাকে গতিকে গীতটো গাবৰ সময়ত আমাৰ মুভমেণ্টটো ঠিক থাকিলে আমাৰ যদি এক্সপ্ৰেছন সেইটো যদি ভাল নহয় শিশুসকলে কিন্তু সাংঘাতিক একজন বিচাৰক মণ্ডলী আপোনালোকে নাভাবিব শিশুসকল কম বস্তু নহয় দেই সেইকাৰণে সকলো সময়তে আমাৰ যাতে মাতাল তাতে ঠিক জ্ঞানে নাৰী তন্ত্ৰণা এই কথাটো ভাবিহে আমি ক্লান্তবিলাক আগবঢ়াব লাগে হয় নাই খেলা ধূলা ৰং ধেমালি আৰু যে কিমান খেলা ধূলা ৰং ধেমালি আৰু যে কিমান দেৱ দেৱীক দেখিলে কৰোঁ প্ৰণাম আমি হাঁহি হাঁহি যাওঁ আমি নাচি নাচি যাওঁ আমাৰ মৰমৰ নিকেতন আমাৰ স্নেহৰ নিকেতন পৰমটো হেৰাই যাওঁ ক'ব লগা নাই বিষয়খিনি ধুনীয়া বিলাকত অ আ ক খ আৰু যে কিমান এক দুই তিনি চাৰি গাৰো আমি গান অ আ ক খ আৰু যে কিমান এক দুই তিনি চাৰি গাৰো আমি গান আমি হাঁহি হাঁহি যাওঁ আমি নাচি নাচি যাওঁ আমাৰ মৰমৰ নিকেতন আমাৰ স্নেহৰ নিকেতন ছবি অঁকা ৰং ভৰোৱা আৰু যে কিমান ছবি অঁকা ৰং
যাওঁ আমাৰ হাঁহি হাঁহি যাওঁ আমি নাচি নাচি যাওঁ আমাৰ মৰমৰ এই নিকেতন আমাৰ চেনেহৰ এই নিকেতন লা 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 অলপ হ'লেও আগতকে ভাল তুমি ভালে আছানে? মৃত্যু আহি দুৱাৰ পালেহি জপনা খোলাৰ শব্দ খট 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 পদূলিলৈ চাবলৈ ভয় লাগে কোনোবাই তুলনি চিনাকি আলহী নাইবা আপোনজনৰ দৰে আহে মৃত্যু হিয়াভৰা মৰম আলিংগন আৰু ভাল পোৱাৰে উপচাই দিয়ে মৃত্যু এতিয়া সহজ আৰু বেছি সময় নাই আজৰি পালে শ্মশানলৈ যোৱা নিজৰ বাবে দুঘুলি মাটি চিকুণাই থোৱা এদিন একেলগে জ্বলিব হেতাৰ চিতা জুই নেগিখন শিখাই আকাশ চানি ধৰিব উৰা ধোঁৱাৰ আঁৰত ফিৰিঙতিবোৰে নাচিব সেইদিনা কিন্তু ভয় নাখাবা জানিবা সেয়া মৃত্যুৰ